Hello, good afternoon everyone. Welcome to Scordemy IAS. So প্ৰত্যেক দিনৰ নিচিনা আজিও আমি কিছুমান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্স ডিসকাস কৰিবলৈ আহিছো। সো আজি ইম্পৰ্টেণ্ট যিখিনি টপিক আছে এইখিনি আমাৰ প্ৰিলিমছ প্লাস মেইনছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। আপকামিং প্ৰিলিমছৰ কাৰণে ইমান ইম্পৰ্টেণ্ট নহবও পাৰে, বাট খুদি দিব পাৰে, কাৰণ যিখিনি টপিক আছে এইখিনি বহুত আগৰ পৰা নিউজতে আছে। প্লাস G7 বুলি কোৱাৰ লগে লগে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ এটা ইম্পৰ্টেণ্ট গ্ৰুপিংয়ে হয়। সো যেটো আমি জেনাৰেল বা স্ট্যাটিক পোর্শনতো আমি কভার করো গমছে বস্তুটো। সো তাতে আহি যাব পারে কোয়েশ্চনখিনি, প্রিলিমসতো আহি যাব পারে, প্লাস মেইনসৰ কাৰণেতো বহুত ইম্পৰ্টেণ্ট হয় টপিক এটা, ইয়াৰ ওপৰত কোয়েশ্চন খুদি দিব পাৰে। সো আজিৰ যেটো আমাৰ কারেন্ট এফেয়ার্সৰ যেটো সিরিজ বা যেটো ক্লাস, ইয়াতে আমি ডিসকাস কৰিম বেসিক্যালি G7 গ্ৰুপ 7। জি বুলি কোৱাৰ লগে লগে মনত ৰাখিবা গ্ৰুপ বুলি কোৱা হয়। সো গ্ৰুপ 7 কান্ট্ৰি বিলাকৰ 52nd অৰ্থাৎ 52তম যেটো সাবমিট, এই সাবমিটটো এইবাৰ ক'ত হৈ আছে, ফ্ৰান্সত হৈ আছে, য'ত বিভিন্ন দেশৰ লগতো আমাৰ ইণ্ডিয়াৰ প্ৰাইম মিনিষ্টাৰ অনাৰেবল নৰেন্দ্ৰ মোদী ডাঙৰীয়া তাতে পাৰ্টিচিপেট কৰিছিল। তাৰপিছত আমি ডিসকাস কৰিম ইণ্ডিয়া স্লোভাকিয়া কম্প্ৰিহেনসিভ পাৰ্টনাৰশ্বিপ, কাৰণ আমি গম পাওঁ 1990sত স্লোভাকিয়াই কি লাভ কৰিছিল, ইণ্ডিপেণ্ডেন্স লাভ কৰিছিল, আৰু স্লোভাকিয়াই ইণ্ডিপেণ্ডেন্স লাভ কৰাৰ পিছতে পোন প্ৰথমবাৰৰ কাৰণে 2026ত পোন প্ৰথমবাৰৰ কাৰণে ইণ্ডিয়াৰ কোনো এগৰাকী প্ৰাইম মিনিষ্টাৰে, মানে ফাৰ্ষ্ট ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ টু ভিজিট ইন স্লোভাকিয়া, স্লোভাকিয়াত ভিজিট কৰা প্ৰথমগৰাকী ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ কোন হয়, অনাৰেবল নৰেন্দ্ৰ মোদী ডাঙৰীয়া। চাওঁতে এই প্ৰাইম মিনিষ্টাৰৰ ভিজিটৰ লগে লগে ইণ্ডিয়া আৰু স্লোভাকিয়াৰ মাজত এটা কি ডেভেলপ হয়, কম্প্ৰিহেনসিভ পাৰ্টনাৰশ্বিপ ডেভেলপ কৰা হয়। সো ডিসকাস কৰিম আমি। তাৰপিছত আমি ডিসকাস কৰিম INS বাস। সো INS বাস এটা কি হয়, এটা নেভেল শিপমেণ্ট, ইয়াৰ প্লেস শিপমেণ্ট হয়, ক'ত আছে এইটো বৰ্তমান আন্দামানৰ আছে। ইটছ এ ষ্ট্ৰেটেজিক সিগনিফিকেণ্ট পইণ্ট অফ আৱাৰ সাউথাৰ্ণ ইণ্ডিয়া, গম পাইছে বস্তুটো। সো ডিসকাস কৰিম আমি গোটেইখিনি টপিক, এটা টপিক আজিৰ ক্লাছত ডিসকাস কৰিবলৈ গৈ আছোঁ। আৰু এটা গুড নিউজ দিবলৈ গৈ আছোঁ, আমাৰ 15 জুনৰ পৰা আৰম্ভ হৈছে এটা ফাউণ্ডেশ্যন বেচ আৰম্ভ হৈছে, যাৰ যোৱাকালিৰ পৰা ক্লাছ ষ্টাৰ্ট হৈছে। তিনিটাকৈ ক্লাছ চলি আছে, আৰু আমি এইখিনি প্ৰপাৰ 1 ইয়াৰৰ এটা থিম বনাই কেনে, 1 ইয়াৰৰ এটা ৰুটিন বনাই কেনে প্ৰপাৰ ষ্ট্ৰেটেজিত আমি যোৱাকালিৰ পৰা ক্লাছটো আৰম্ভ কৰিছোঁ। আৰু সকলোৱে ক্লাছটো আৰম্ভ হোৱাৰ লগে লগে আমি 2 দিনৰ ভিতৰত আনসাৰ ৰাইটিংও আৰম্ভ কৰি দিম। সো একদম প্ৰপাৰ ষ্টাৰ্টিঙৰ পৰা আমি প্ৰিলিমছ মেইনছৰ কাৰণে ফ'কাছ কৰি কেনে সকলো ষ্টুডেণ্টক 1 ইয়াৰৰ এটা ফাউণ্ডেশ্যন বেচ আমি ক্ৰিয়েট কৰি আছোঁ। যোনসকল ষ্টুডেণ্টে এডমিশ্যনটো ল'ব বিচাৰা, আমাৰ লগত যোগাযোগ কৰিব পাৰা আৰু ধুনীয়াকৈ এডমিশ্যন ল'ব পাৰা, গম পাইছে বস্তুটো। কাৰণ আমাৰ ইউটিউবৰ পৰা অলপ এপৰ ডিফাৰেঞ্চটো আছে। এপত আমি বেছিকেলি অলপ বেছিকৈ টাইম দিব পাৰোঁ, তাতে অলপ বেছিকৈ ফাউণ্ডেশ্যনৰ পৰা ষ্টাৰ্ট কৰা হয় বস্তুখিনি, যিখিনি নিড হয়। চ' চাব পাৰা বস্তুখিনি, এক্সপ্ল'ৰ কৰিব পাৰা। সো প্ৰথমটো টপিক আমি ডিসকাস কৰিবলৈ গৈ আছোঁ G7। সিলেবাছত আমাৰ GS পেপাৰ 2 ইণ্টাৰনেশ্যনেল ৰিলেশ্যন আৰু প্ৰিলিমছ পাৰ্সপেক্টিভত ইম্পৰ্টেণ্ট হৈ যায়। নিউজত কিহৰ কাৰণে আছে চাওঁ আমি, 52nd G7 সাবমিট হেজ জাষ্ট কনক্লুডেড ইন ইভিয়ানলেছ-বেইন, জাগাটোৰ নাম, প্লেচটোৰ নাম ইভিয়ানলেছ-বেইন, ক'ত আছে, ফ্ৰান্সত। হেল্ড ফ্ৰম জুন 15-17 পৰা 17 লৈকে হৈছে আণ্ডাৰ দ্য ফ্ৰেঞ্চ প্ৰেচিডেঞ্চি। সো এইবাৰৰ G7 যেটো গ্ৰুপ 7ৰ প্ৰেচিডেঞ্চিটো কোনে লাভ কৰে, ফ্ৰান্সে লাভ কৰে, মনত ৰাখিবা। দ্য সাবমিট ফ'কাছড হেভিলি অন দ্য ৰিবিল্ডিং গ্ল'বেল ট্ৰাষ্ট। সো আমি গম পাইছিলোঁ ৰিচেণ্ট টাইমত ৱেষ্ট এছিয়াৰ যেটো ক্ৰাইচিছ হওক বা ৰাছিয়া ইউক্ৰেইনৰ যেটো ইনষ্টেবিলিটি হওক বা বিভিন্ন ধৰণৰ, আমি লেটিন আমেৰিকাৰ যেনেকা দেখা পাইছিলোঁ, আমি গম পাইছোঁ। সো এনেকুৱা ধৰণৰ বা আমেৰিকাৰ ডনাল্ড ট্ৰাম্পৰ যেটো এগ্ৰেছিভ পলিচি, এইবিলাকে গ্ল'বেল ট্ৰাষ্টটো আমি দেখা পাইছিলোঁ বহুত কিবা না কিবা ক্ষেত্ৰত লছ হোৱা দেখা পাইছিলোঁ। সো এইবাৰৰ গ্ৰুপ 7 কাণ্ট্ৰিৰ মেইন ফ'কাছটো হৈছে কি, যিটো গ্ল'বেল ট্ৰাষ্ট আছিল, যিটো গ্ল'বেল ট্ৰাষ্ট গোটেই পৃথিৱীত লছ হোৱা দেখা গৈছিল, সেই গ্ল'বেল ট্ৰাষ্টক আকৌ কেনেকৈ ৰিবিল্ড কৰিব পৰা যায় তাৰ ওপৰত দিয়া হৈছে, গুৰুত্ব কৰা হৈছে। মেনেজিং দ্য AI ৰিস্ক। সো আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ থ্ৰুদি কেনে যিখিনি ৰিস্ক বা যিখিনি থ্ৰেট আহি আছে, সেইখিনি আমি গ্ল'বেলি কেনেকৈ মেনেজ কৰিব পাৰোঁ, যেনেকৈ ডিপ ফেক হওক বা আদাৰ যিখিনি আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ থ্ৰুদি যিখিনি থ্ৰেট আহি আছে, সেই থ্ৰেটখিনিক আমি গ্ল'বেলি কেনেকৈ মেনেজ কৰিব পাৰোঁ, সো তাৰ ওপৰত ডিসকাস কৰাইছে। সিকিউৰিং ক্ৰিটিকেল মিনাৰেল ছাপ্লাই চেইন। সো যিমানখিনি ক্ৰিটিকেল মিনাৰেলছ আছে, একদম ক্ৰুড অইলৰ পৰা আৰম্ভ কৰি কেনে, নেচাৰেল গেছৰ পৰা আৰম্ভ কৰি কেনে, ইউৰেনিয়ামৰ পৰা আৰম্ভ কৰি কেনে, গম পাইছা বস্তুটো। সো লিথিয়ামৰ পৰা আৰম্ভ কৰি কেনে যিমান ধৰণৰ আমাৰ ক্ৰিটিকেল মিনাৰেল আছে, সেই ক্ৰিটিকেল মিনাৰেলবিলাকৰ ৱৰ্ল্ডত এটা ভাল সিকিউৰ ছাপ্লাই চেইন কেনেকৈ ক্ৰিয়েট কৰিব পৰা যায়, তাৰ ওপৰত আজি G7ৰ মিটিঙত ডিসকাস কৰা হৈছে। এণ্ড এড্ৰেছিং এক্টিভ মেৰিটাইম এণ্ড জিঅ'পলিটিকেল ফ্লেশ্ববেক। সো এক্টিভ মেৰিটাইম এণ্ড জিঅ'পলিটিকেল ফ্লেশ্ববেক কোৱাৰ লগে লগে, মেৰিটাইম কোৱাৰ লগে লগে কি আহি যায় আমাৰ মনত, এটা বৰ্তমান নিউজত মেৰিটাইম কোৱাৰ লগে লগে আমাৰ মনত আহি যায় এটা
ষ্টেটৰ কথা আমাৰ মনত পৰে, যিটো ষ্টেট আছে ষ্টেট অফ হৰমুজ। কাৰণ আমি গম পাওঁ ইজৰাইল আৰু ইৰাণ আৰু আমেৰিকাৰ মাজত যিটো যুদ্ধ হৈ যায় ৰিচেণ্টলি, এই যুদ্ধটো হোৱাৰ লগে লগে ষ্টেট অফ হৰমুজ ইৰানিয়ান ৰিভলিউশ্যন গাৰ্ড কৰ্পছে কমপ্লিটলি বন্ধ কৰি দিয়ে। আৰু ষ্টেট অফ হৰমুজ বন্ধ হোৱাৰ লগে লগে সাউথ ইষ্ট এছিয়াৰ পৰা আৰম্ভ কৰি কিনে এছিয়া পেচিফিক ৰিজনৰ যিমানখিনি কাণ্ট্ৰি আছে গোটেইখিনি কাণ্ট্ৰিৰ ইণ্টাৰনেশ্যনেল ট্ৰেডৰ ওপৰত বহুত এটা ডাঙৰ ইম্পেক্ট পৰা দেখা পাওঁ, আৰু কমপ্লিট ৱৰ্ল্ড ট্ৰেডটো ডিষ্ট্ৰাপ্ট হোৱা দেখা পাইছিলোঁ। গম পাইছা বস্তুটো? চ' এই মেৰিটাইম পিচফুল মেৰিটাইম বা এক্টিভ মেৰিটাইম কেনেকৈ আমি ষ্টাব্লিছ কৰিব পাৰোঁ, জিঅ' পলিটিকেল ফ্লেছ পইণ্ট, এইবিলাকৰ ওপৰত এইবাৰৰ ছাবমিটত ডিছকাছ কৰা হৈছে। So the sixth strategic priority of the France G7 presidency. So এইবাৰৰ যিটো G7 presidency হৈছে তাতে 6টা মেইন পিলাৰৰ ওপৰত বা 6টা মেইন ষ্ট্ৰেটেজিক প্ৰায়ৰিটিৰ ওপৰত ডিছকাশ্যন কৰা হৈছে। গ্ৰুপ 7ৰ যিমানকেইখন কাণ্ট্ৰি আছে প্লাছ আমাৰ ইণ্ডিয়াই এজন নন মেম্বাৰ হিচাপে, ইণ্ডিয়া মেম্বাৰ নহয়, মনত ৰাখিবা G7ত ইণ্ডিয়া মেম্বাৰ নহয়। বাই দ্য ৱে ইণ্ডিয়াও তাতে কি কৰে, পাৰ্টিচিপেট কৰে। চ' চবৰ পাৰ্টিচিপেশ্যনত আমি দেখা পাওঁ, G7 কাণ্ট্ৰিবিলাকৰ পাৰ্টিচিপেশ্যনত দেখা পাওঁ মেইনলি 6টা ষ্ট্ৰেটেজিক প্ৰায়ৰিটিৰ ওপৰত ডিছকাছ কৰা হয়। এই 6টা প্ৰায়ৰিটি হৈছে কি, বেলেঞ্চড এণ্ড ছাষ্টেইনেবল গ্ৰ'থ। মনত ৰাখিবা বেলেঞ্চ আৰু কি ছাষ্টেইনেবল গ্ৰ'থ। চ' ছাষ্টেইনেবল গ্ৰ'থ মানে কি, বহনক্ষম উন্নয়নৰ ওপৰত গুৰুত্ব দিয়া হয়। চ' বেলেঞ্চ এণ্ড ছাষ্টেইনেবল গ্ৰ'থ, কাৰেক্টিং ইণ্ডাষ্ট্ৰিয়েল কেপাচিটি, predatory competition, over indebtedness that spark economic crisis. So indebtedness মানে কি, আমি দেখা পাওঁ বহুত কাণ্ট্ৰি আছে যিখিনি ডেভেলপিং কাণ্ট্ৰি হওক বা পুৱাৰ যিখিনি কাণ্ট্ৰি আছে সেইবিলাকৰ ওপৰত ডেট বাৰ্টনটো বঢ়াৰ লগে লগে বিভিন্ন ধৰণৰ ইকনমিক ক্ৰাইচিছ দেখা পোৱা যায়। আজি ৰিচেণ্টলি আমি 4 বছৰ আগতে শ্ৰীলংকাত দেখা পাইছিলোঁ যিটো ইকনমিক ক্ৰাইচিছ হৈছে। চ' এইবিলাকৰ ওপৰত বেলেঞ্চ ছাষ্টেইনেবল গ্ৰ'থ, চ' এইবিলাকৰ ওপৰত ফাৰ্ষ্ট আছিল কি, ফাৰ্ষ্ট এই প্ৰায়ৰিটিৰ ওপৰত ডিছকাছ কৰাইছে বেলেঞ্চ এণ্ড ছাষ্টেইনেবল গ্ৰ'থ। চ' ইয়াতে ইণ্ডাষ্ট্ৰিয়েল অভাৰ কেপাচিটি, প্ৰিডেটৰী কম্পিটিশ্যন, অভাৰ ইনডেপনেছ ডেট স্পাৰ্ক ইকনমিক ক্ৰাইচিছ। চ' এইখিনি কেনেকৈ আমি মিটিগেট কৰিব পাৰোঁ বা এইখিনিক আমি কেনেকৈ এই চেলেঞ্জখিনিক আমি কেনেকৈ অভাৰকাম কৰিব পাৰোঁ তাৰ ওপৰত বেলেঞ্চ ছাষ্টেইনেবল গ্ৰ'থৰ ওপৰত ডিছকাছ কৰা হৈছে। Second, discuss kora ase new consensus on international solidarity, streamlining the funding instruments to make development official assistance more impactful in developing nations. So developing nation bilakot jate আৰু অলপ ডেভেলপমেণ্ট কেনেকৈ কৰিব পাৰোঁ, তাতে বেচিকেলি ফৰেন ইনভেষ্টমেণ্ট আমি কেনেকৈ কৰিব পাৰোঁ, ইনফ্ৰাষ্ট্ৰাকচাৰত আমি কেনেকৈ ইনভেষ্টমেণ্ট কৰিব পাৰোঁ। চ' ডেভেলপিং নেশ্যনবিলাকৰ ইনফ্ৰাষ্ট্ৰাকচাৰৰ পৰা আৰম্ভ কৰি কিনে সিহঁতত ফৰেন ইনভেষ্টমেণ্ট বঢ়াব কেনেকৈ পাৰোঁ, তাৰ কাৰণে ইণ্টাৰনেশ্যনেল ছলিডাৰিটিৰ ওপৰত এটা নিউ কনচেনচাছ লোৱা হৈছে এই গ্ৰুপ 7 কাণ্ট্ৰিত ছাবমিটত। 3 নম্বৰ যদি চাওঁ, ষ্টেণ্ডিং দ্য ক্ৰিটিকেল মিনাৰেল ভেলু চেইন। চ' যিখিনি আমাৰ ক্ৰিটিকেল মিনাৰেল আছে, ফৰ এক্সাম্পল ক্ৰুড অইল হওক বা আদাৰ যিখিনি ক্ৰিটিকেল মিনাৰেল আছে, সেই ক্ৰিটিকেল মিনাৰেলখিনিৰ যিটো ভেলু চেইন আছে বা ছাপ্লাই চেইন যিটো আছে, গোটেই ৱৰ্ল্ডৰ যিটো ছাপ্লাই চেইন আছে, সেই ছাপ্লাই চেইনটো কেনেকৈ আমি কি কৰিব পাৰোঁ, ষ্ট্ৰেন কৰিব পাৰোঁ, তাৰ ওপৰতো G7ত ডিছকাছ কৰা হৈছে এইবাৰ। ডাইভাৰ্চিং দ্য এক্সট্ৰাকশ্যন, ষ্ট'ৰেজ এণ্ড ৰিফাইনিং নেটৱৰ্ক ফৰ ৰেয়াৰ আৰ্থ এণ্ড মনোপলি পজিশ্যন, প্ৰাইমাৰিলি টাৰ্গেটিং চাইনা। চ' ইয়াতে টাৰ্গেট কৰা হৈছে কাক, টাৰ্গেট কৰা হৈছে চাইনা। কাৰণ চাইনাই আমি দেখা পাইছিলোঁ ক্ৰিটিকেল মিনাৰেলবিলাক নিজে ডেভেলপ কৰি আছে আৰু নিজে গোটেইখিনি প্ৰিজাৰ্ভ কৰি ৰাখিছে। চ' নিজে ষ্ট'ৰেজ কৰি ৰাখি আছে আৰু চাইনাই ক্ৰিটিকেল মিনাৰেলখিনি ষ্ট'ৰেজ কৰি ৰাখি কেনে ৱৰ্ল্ডৰ ডাঙৰ ডাঙৰ যিখিনি ইকনমি আছে লাইক USA হওক, UK হওক, সেইবিলাকক কি কৰি আছে, কাউণ্টাৰ কৰি আছে, ইকনমিকেলি কাউণ্টাৰ কৰি আছে। চ' ইয়াতে G7 কাণ্ট্ৰিবিলাকে গ্ৰুপিঙত মিটিংটো কৰি কেনে ইয়াতে এটা বস্তু কোৱা হৈছে যে যিখিনি ক্ৰিটিকেল মিনাৰেলছ আছে বা যিখিনি আমাৰ ৰেয়াৰ আৰ্থ মিনাৰেল আছে, এইখিনিক আমি কেনেকৈ ষ্ট'ৰেজ কৰিব পাৰোঁ, কেনেকৈ আমি এক্সট্ৰাকশ্যন কৰিব পাৰোঁ, তাৰ ওপৰত ডিছকাশ্যন কৰা হৈছে, যাতে চাইনাৰ সেই ক্ৰিটিকেল মিনাৰেল বা ৰেয়াৰ আৰ্থ মেটেৰিয়েল যিটো পলিচি আছে সেইটোক আমি কাউণ্টাৰ কৰিব পাৰোঁ, আমি নহয় G7 কাণ্ট্ৰিয়ে। Protecting children online, standardizing the safety initiative on digital and AI platform. So digital platform যেনেকৈ ফেচবুক, ইনষ্টাৰ পৰা আৰম্ভ কৰি কিনে, স্নেপচেটৰ পৰা আৰম্ভ কৰি কিনে যিমানখিনি ডিজিটেল প্লেটফৰ্ম আছে, ফ্ৰম ইউটিউবৰ পৰা আৰম্ভ কৰি কিনে, চ' আৰু প্লাছ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ যিটো প্লেটফৰ্ম আছে, বিভিন্ন ধৰণৰ প্লেটফৰ্ম আছে, ChatGPT আছে, তাৰপিছত জেমিনি আছে, গম আছে, গ্ৰোক আছে। চ' যিমানখিনি AI প্লেটফৰ্ম আছে প্লাছ যিমানখিনি ডিজিটেল প্লেটফৰ্ম আছে, এই ডিজিটেল প্লেটফৰ্মক পুৰা ষ্টেণ্ডাৰ্ডাইজ ছেফটি এটা প্লেটফৰ্ম ক্ৰিয়েট কৰিব লাগে, যাতে আমাৰ বাচ্চাবিলাকক, চিলড্ৰেনবিলাকক এইবিলাক প্লেটফৰ্মৰ পৰা আমি কি কৰিব পাৰোঁ, প্ৰটেক্ট কৰিব পাৰোঁ। ফাইটিং অৰ্গেনাইজ ক্ৰাইম এণ্ড ড্ৰাগ ট্ৰেফিকিং। চ' অৰ্গেনাইজ ক্ৰাইম বুলি কোৱাৰ লগে লগে কি আহি যায়, হিউমেন ট্ৰেফিকিং আহি যায়, গম পাইছা বস্তু, প্ৰষ্টিটিউশ্যন আহি যায়, ফ'ৰ্চফুল প্ৰষ্টিটিউশ্যন আহি যায়, বা যিখিনি ড্ৰাগছ ট্ৰেফিকিং আছে, চ' সেই
অৰ্গেনাইজ ক্ৰাইম প্লাছ ড্ৰাগ ট্ৰেফিকিঙক আমি কেনেকৈ কি কৰিব পাৰোঁ ফাইট কৰিব পাৰোঁ আৰু সেইখিনি কেনেকৈ বন্ধ কৰিব পাৰোঁ তাৰ ওপৰতো ডিছকাছ কৰা হৈছে আৰু লাষ্ট 6 নম্বৰ প্ৰায়ৰিটিটো চাওঁ গ্ল'বেল ফাইট এগেইনষ্ট কেঞ্চাৰৰ এগেইনষ্ট যিটো কেঞ্চাৰ যিটো আমাৰ বেমাৰ আছে চ' সেই কেঞ্চাৰ বেমাৰৰ বিৰুদ্ধে গ্ল'বেলি আমি কেনেকৈ ফাইট কৰিব পাৰোঁ তাৰ ওপৰতো ডিছকাছ কৰিছে এক্সিলেটিং অনকলজি ডাটা শ্বেয়াৰিং এক্ৰছ দ্য বৰ্ডাৰ চ' যিমানখিনি কাণ্ট্ৰি আছে G7ৰ লগত জড়িত সব কাণ্ট্ৰিবিলাকে ইয়াতে কৈছে যে আমাৰ অনকলজি মানে কি অনকলজি ইজ ৰিলেটেড টু দ্য ষ্টাডি অফ কেঞ্চাৰ ভাইৰাছ গম পাইছে কেঞ্চাৰৰ যিটো ভাইৰাছ আছে তাৰ ষ্টাডি কি বুলি কোৱা হয় অনকলজি চ' অনকলজি ৰিলেটেড যিখিনি ডাটা আছে সব ডাটাবিলাক এটা কাণ্ট্ৰি আৰু এটা কাণ্ট্ৰিক শ্বেয়াৰ কৰিব লাগে যেনেকৈ আমাৰ ইণ্ডিয়া এটা কি কৰিছে ৰিচেণ্টলি যে টি চেল থেৰাপি আমি যে ডিছকাছ কৰোঁ যে টি চেল থেৰাপি চ' টি চেল থেৰাপি ইজ ৰিলেটেড টু দ্য কেঞ্চাৰ গম পাইছে কেঞ্চাৰৰ লগত জড়িত হয় চ' এইখিনিৰ ওপৰত ডিছকাছ এই 6টা প্ৰায়ৰিটিৰ ওপৰত ডিছকাছ কৰাইছে চ' এতিয়া আমি চাওঁ কি G7 জি বুলি কোৱাৰ লগে লগে কি মনত ৰাখিবা জি ইজ লাইক গ্ৰুপ জি মানে কি গ্ৰুপ চ' গম পাবা G7ৰ পিছত G8 আছে আৰু তাৰপিছত কি আছে G20 আছে চ' আমি সকলোৱে গম পাওঁ G20 এই 2 বছৰ আগতে G20 একদম গুৱাহাটীৰ চাৰিওফালে দেখা পাইছিল ন G20 মোদী ডাঙৰীয়াৰ লগত একদম চবৰ ফটো দেখা পাইছিল ন G20 ছাবমিট হৈছিল যে আমাৰ ইণ্ডিয়াতে হৈছিল G20 ছাবমিট চ' G20 ইজ এ লাৰ্জ গ্ৰুপ চ' তাৰ যিটো একদম মাইনৰ যিটো যে বিগিনিং যিটো যে এইটো হৈছে G7 চ' G7ত 7টা কাণ্ট্ৰি আছে G7 মানে গ্ৰুপ 7 7টা কাণ্ট্ৰি আছে চ' তাতে জাৰ্মানী আছে UK আছে ফ্ৰান্স আছে তাৰপিছত কানাডা আছে তাৰপিছত US আছে ইটালী আছে তাৰপিছত জাপান আছে G8 কোৱাৰ লগে লগে G7+1 G8 কোৱাৰ লগে লগে কি হৈ যাব G7+1 7+1 8 চ' এই 7টাৰ লগত যদি আৰু এটা লগাই দিওঁ আৰু এটা কোন ৰাছিয়া চ' ৰাছিয়া লগোৱাৰ লগে লগে কি হৈ যায় G8 হৈ যায় তাৰপিছত এতিয়া 8টা হৈ গ'ল আৰু 12টা যদি কাণ্ট্ৰি আমি এড কৰি দিওঁ সেইটোত কি হৈ যাব G7 plus G8 কাণ্ট্ৰি কোন ৰাছিয়া প্লাছ আৰু 12খন কাণ্ট্ৰি এড কৰি দিলে কি হৈ যাব G20 চ' G20 কোনখন G20 হৈছে তুৰ্কী ইউৰোপিয়ান ইউনিয়ন আৰ্জেণ্টিনা ব্ৰাজিল সাউথ কোৰিয়া মেক্সিকো চাইনা ইণ্ডোনেছিয়া সৌদি আৰবিয়া অষ্ট্ৰেলিয়া ইণ্ডিয়া এণ্ড সাউথ আফ্ৰিকা চ' এইখিনি এই 12টা চ' মনত থাকিবা G7 plus G8 ইণ্ডিয়া তাতে কোনো মেম্বাৰ নহয় ইণ্ডিয়া ইজ এ মেম্বাৰ অফ G20 একদম ধুনীয়াকৈ মনত থাকিবা ফিলিমছত কুৱেশ্যন সোধে অৰিজিন চাওঁ আমি G7ৰ formed in 1975 initially G6 আছিল ফাৰ্ষ্টত G6 আছিল বাট কানাডা জইন কেতিয়া কৰে with Canada joining in 1976 ই কি হৈ যায় G7 হৈ যায় following the 1973 oil crisis so 1973 যেটো oil crisis আছিল সেই oil crisis to coordinate কৰিবৰ কাৰণে ওয়াৰ্ল্ডৰ যিখিনি গ্লোবাল ইকোনমি আছে সেই গ্লোবাল ইকোনমিক বিলাকে একলগ হৈ কিনে এটা গ্ৰুপ বনাইছিল যেটো G6 বুলি কৈছিল তাৰপিছত 76ত কি লগ হয় এক বছৰ পিছতে কানাডা লগ হোৱাৰ পিছত এটো G7 হৈ যায় তাৰপিছত কেইদিন পিছত আমি দেখা পাওঁ G8 হৈ যায় G8 মানে কি ৰাছিয়া জইন ইন 1997 ত এই G7ৰ লগত কোন জইন হয় ৰাছিয়া জইন হয় so making it G8 হৈ যায় G7ৰ কি পৰা কি হৈ যায় G8 but was indefinitely suspended and excluded in 2014 ত কি কৰা হয় এই G8 গ্ৰুপৰ পৰা ৰাছিয়াক সাসপেন্ড কৰা হয় following the annexation of Crimea যেতিয়া ৰাছিয়াই ক্ৰিমিয়াক annexation কৰে so ক্ৰিমিয়াক annexation কৰাৰ লগে লগে ৰাছিয়াক কি কৰা হয় এই G8 মানে G7ৰ যিটো ইনিশিয়াল গ্ৰুপিং এই গ্ৰুপিংৰ পৰা ৰাছিয়াক আতৰাই দিয়া হয় আকৌ সেই G8 টো কি হৈ যায় G7 হৈ যায় ৰাছিয়াক আতৰাই দিয়া হয় so it's a informal forum কোনো formal কোনো secretariat নাই কোনো নাই just it's a informal grouping যেনেকৈ আমি G20 ৰ কথা কওঁ G20 is also a informal grouping তাতে কোনো institutional backup নাই কোনো headquarter নাই কোনো secretariat নাই so মনে ৰাখিছে informal forum of advanced industrial economy যিমান পৃথিৱীৰ ডাঙৰ যিখিনি industrial economy আছে সবৰ এটা informal forum হয় no permanent secretariat no formal charter no declaration or non binding consensus statement so যিমানখিনি declaration কৰা হ'ব এইবিলাক non binding হয় binding নহয় যে মেম্বাৰে মানিবই লাগিব বুলি নহয় সো মেম্বাৰ কোন আছে ইউনাইটেড ষ্টেট বৰ্তমান 7টা মেম্বাৰ আছে ইউনাইটেড ষ্টেট আছে ইউনাইটেড কিংডম আছে ফ্ৰান্স আছে জাৰ্মানী আছে ইটালী আছে জাপান আছে আৰু কোন আছে কানাডা এই 7টা মেম্বাৰ হয় বাট এটা বস্তু মনত ৰাখিবা ইউৰোপিয়ান ইউনিয়ন পাৰ্টিসিপেট এজ এ নন enumerated member হিচাপে ইউৰোপিয়ান ইউনিয়নে কি কৰে ইয়াতে G7 ত পাৰ্টিসিপেট কৰে আই হোপ সকলো বুজি পাইছা so Indian expect চাও কাৰণ আমাৰ গম পাও India is not a member of G7 India G7 ৰ মেম্বাৰ নহয় India G8 ৰ মেম্বাৰ নহয় India is a member of G20 but India ইয়াতে পাৰ্টিসিপেট কৰে so India পাৰ্টিসিপেট কৰাৰ এক্সপেক্ট টু চাও ইণ্ডিয়াৰ কাৰণে কিয় সিগনিফিকেন্ট হ'ব কাৰণ আমি গম পাও our honorable prime minister Narendra Modi ডাঙৰীয়া participate the recent G7 summit in France
So India karone important significant ki hobo India is emerged as the voice of global south. So jitu south ase ba southeast asian jitu region ase he southeast asian region ba southern region কোনো এখন কান্ট্রিয়ে G7 ত পার্টিসিপেট কৰা নাই তাতে আমাৰ ইন্ডিয়াই পার্টিসিপেট কৰি আছে so that significant that India is becoming the global voice of the global south in the emerging industrial economy across the world. So India uses G7 platform to bridge the divergent agenda of the industrialized west and developing world. New Delhi continuously advocate for equitable climate finance. So climate finance oporot amar India damar ta significance hobo. So and transparent affordable technology transfer. So India karone eta gurutto significant ki hobo India will emerge as a global voice of the global south in the G7 summit. তাৰপিছত স্যাৰ ডিজিটেল পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড AI আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এথিক্সৰ ওপৰত ইণ্ডিয়াৰ এটা ডাঙৰ ইম্পেক্ট পৰিব So G7 digital trade principle to ensure cross border data flow remain secure. So এইখিনিৰ ওপৰত ইণ্ডিয়াৰ কি হ'ব এটা ডাঙৰ আমি significant দেখা পাওঁ clean energy transitionৰ ওপৰত হ'ব G7 clean energy investment at outreach platform. India routinely invite G7 private and public entities to invest heavily in the expanding green hydrogen. So our honorable Prime Minister Narendra Modi Dangoria G7 submitted present hoi kine jimankhini private company ase jimankhini public authority ase sobak invite korise je India সকলো আহিব লাগে আহি কিনে ইণ্ডিয়াত কি কৰিব লাগে গ্ৰীণ হাইড্ৰোজেন সোলাৰ ইকোসিস্টেম এণ্ড ইলেক্ট্ৰিক ভেহিকল এইবিলাক সেক্টৰত কি কৰিব লাগে সকলোৱে ইনভেষ্টমেন্ট কৰিব লাগে বুলি ইণ্ডিয়াৰ আমাৰ প্ৰাইম মিনিষ্টাৰে সকলোক ইনভাইট কৰিছে So এইখিনি আছিল কি ইন্ডিয়ান এক্সপেক্ট সো আজি প্ৰথমটো টপিক ডিসকাস কৰিলো মুভিং টু দ্য নেক্সট টপিক ইন্ডিয়া স্লোভাকিয়া কম্প্ৰিহেনসিভ পাৰ্টনাৰশ্বিপ জিএস পেপাৰ 2 ইন্টাৰনেশনাল ৰিলেশন আৰু প্ৰিলিমছৰ কাৰণে বহুত ইম্পৰ্টেন্ট মেইনছৰ কাৰণে বহুত ইম্পৰ্টেন্ট খুদি দিব পাৰে কাৰণ ইউপিএসসি দেখা পাইছো যাতা কান্ট্ৰি লগত আমি দেখা পাইছো কি খুদি আছে ৰিলেশন খুদি আছে সো এপিএসসি খুদি দিব পাৰে এইবাৰ সো সাউ নিউজত কিহৰ কাৰণে আছে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী পেইড এ ষ্টেট ভিজিট টু দ্য স্লোভাক ৰিপাব্লিক অন জুন 15 So 15 জুন তাৰিখে আমি গম পাও আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তাতে গৈ ভিজিট কৰিছিল So this marked the first ever visit by an Indian Prime Minister Slovakia. So Slovakia jo prothom gaki Prime Minister kon hoy our Narendra Modi after the independence since the independence of Slovakia independence kete hoisil 1993 so 1993 pura bortoman leke Slovakia jo prothom gaki bharatiyo pradhan mantri kon hoy Narendra Modi eta bhal bostu ki tekhete gutei bharat borkhor kono ekhon desh baki rakha na sobote tekhete furi ase enjoy kori ase bibhinno doronar partnership develop kori ase loge loge So primary outcome of this visit was formal elevation of bilateral ties to a comprehensive partnership. So agot ami jodi dekha pao Slovakiaৰ লগত পাৰ্টনাৰশ্বিপ নোহোৱা নহয় স্লোভাকিয়াৰ লগত আমাৰ এটা কি আছিল ফৰ্মেল বাইলেটাৰেল ৰিলেশন এটা আছিল নৰ্মেল আৰু জাস্ট ফ্ৰেন্ড টাইপ আছিল জাস্ট ফ্ৰেন্ড টাইপ সো নাও ইটস বিকাম দ্য কম্প্ৰিহেনসিভ পাৰ্টনাৰশ্বিপ ইটস লাইক বেষ্ট ফ্ৰেন্ড সো জাস্ট ফ্ৰেন্ডৰ পৰা বেষ্ট ফ্ৰেন্ড ৰিলেশনটো কি কৰা হল ডেভেলপ কৰা হয় আৰু ইয়াতে 11টা এগ্ৰিমেন্টৰ ওপৰত সাইন কৰা হল আৰু বিভিন্ন ধৰণৰ এমওইউ মেমোৰেন্ডাম অফ আন্ডাৰষ্টেণ্ডিং বিলাকো কি কৰা হয় সাইন কৰা হয় মনত ৰাখিবা এটো আছিল কি ইণ্ডিয়া স্লোভাকিয়া কম্প্ৰিহেনসিভ পাৰ্টনাৰশ্বিপ So key pillar of the 2026 joint statement. So yate ei de comprehensive partnership jitu asil ei comprehensive partnership bot kuntu pillar or upor discuss koraise so sabotke beshi important pillar to ki strategic and multilateral governance yar upor discuss koraise jeneke India ki bicharise UNSC reform United Nations Security Council jitu jat India ki bichari ase permanent membership bicharise karon ami gom pa UNSC t matro 5টা permanent member ase India is not a permanent member of UNSC but India ki kori ase rashtrashanghor pora arambho kori kene hok United Nations Security Council or peacekeeping force te hok India bahut bosoror pora bahut eta huge contribution di ase and India emerged the global the highest developing country in the world highest developing economy in the world on the basis of GDP bakhat jodi sa beleg bakhat nohoy So India become the highest developing country in the world. So teneko eta situation of India bahut bosor agor pora not only in the Modi era agor pora ami dekha poi so India ki bichari ase United Nations Security Council permanent membership bichari ase but ami jodi dekha pao China's coffee club e tate ki kori ase counter kori ase so etia India ki lage entire India lage United Nations Security Council ot reform lage aru tate India permanent membership lage hei karone Modi dangoria jot visit kori ase tate ei multilateral governance er upor basically discuss kora hoy so junkhon country logot ami comprehensive partnership develop kori asu strategic partnership develop kori asu so sob country bilakor por ami assign loi asu je ei bilak country amak United Nations jitu general assembly meeting hobo tate amak ki koribo support koribo jate ami United Nations Security Council er ki pao permanent membership pao
So both nations called for an urgent expansion of the United Nations Security Council in both permanent and non-permanent categories. Slovak Prime Minister Robert Fico explicitly reiterated strong support for Indian permanent membership. So Slovakia Prime Minister Indian permanent membership কাৰণে completely আমাক support কৰিলে. So এইটো এটা ডাঙৰ তাৰপিছত নিউক্লিয়াৰ ছাপ্লায়াৰ্ছ গ্ৰুপ যি আছে স্লোভাকিয়া ৰিএফাৰ্ম দ্যাট ইটছ কনষ্ট্ৰাকটিভ এপ্ৰোচ টুৱাৰ্ড ছাপোৰ্টিং ইণ্ডিয়াজ বাইট ফৰ দ্য মেম্বাৰশ্বিপ ইন 48 নেশ্যন এক্সপৰ্ট কণ্ট্ৰল ৰিজিম চ' ইণ্ডিয়াই কি কৰি আছে নিউক্লিয়াৰ যিখিনি এনাৰ্জি আছে নট নিউক্লিয়াৰ ৱেপন নিউক্লিয়াৰ এনাৰ্জি কি কৰি আছে 48খন নেশ্যনত কি কৰি আছে এক্সপৰ্ট কৰি আছে চ' তাতে স্লোভাকিয়াও আমাৰ ইণ্ডিয়াক ছাপোৰ্ট কৰি আছে তাৰপিছত ইণ্ডো পেচিফিক এলাইনমেণ্ট চ' এইবিলাক কি হয় এইবিলাক জাষ্ট সাম ষ্ট্ৰেটেজিক এণ্ড মাল্টিলেটাৰেল গভৰ্ণমেণ্টছ ইয়াৰ ওপৰত ডিছকাশ্যন কৰা হয় পাৰ্টনাৰশ্বিপ কৰা হয় ইণ্ডো পেচিফিক এলাইনমেণ্ট ইণ্ডিয়ান কি আছিল ইণ্ডিয়ান ভাৰত মহাসাগৰ প্লাছ প্ৰশান্ত মহাসাগৰ যিটো আছে ইণ্ডো পেচিফিক এলাইনমেণ্ট চ' ইয়াতে এটা এলাইনমেণ্ট কৰা হয় ৰিলেশ্যন জইণ্ট ষ্টেটমেণ্ট এমফাচাইজ এ শ্বেয়াৰ কমিটমেণ্ট টু এ ফ্ৰী অপেন পিচফুল এণ্ড প্ৰস্পাৰাছ ইণ্ডো পেচিফিক region. So Indo-Pacific region মানে free trade, open trade, peaceful trade এইবিলাকৰ ওপৰত দুইখন কাণ্ট্ৰি মোটা ডিছকাশ্যন কৰিলে emphasizing the international law, sovereignty and United Nations Convention on the Law of Sea যিটো UN clause বুলি কোৱা হয় so United Nations Convention on the Law of the Sea যিটো ইণ্ডিয়াই হওক বা স্লোভাকিয়াও কি কৰি আছে ৰেছপেক্ট কৰি আছে আৰু প্লাছ এক্সপেক্ট মানে কি কৰিলে ৰেছপেক্টটো কৰি আছে প্লাছ সেইখিনি ইমপ্লিমেণ্টো কৰি আছে চ' UN ক্লজৰ যিখিনি ল' আছে বা যিখিনি ক্ৰাইটেৰিয়া আছে সেই ক্ৰাইটেৰিয়াখিনিৰ ওপৰত ফ'কাছ কৰি কেনে মেৰিটাইম বা ইণ্ডো পেচিফিক ৰিজনত আমি এটা পিচফুল ট্ৰেড যাতে এষ্টাব্লিছ কৰিব পাৰোঁ চ' তাৰ ওপৰত ডিছকাশ্যন কৰা হয় এংগেজমেণ্ট উইথ দ্য চেণ্ট্ৰেল ইউৰোপিয়ান ব্লক ইণ্ডিয়া ইণ্ডিকেটেড প্লান টু এনহেন্স connectivity infrastructure cooperation with regional framework led by the Central Eastern European states যেনেকা Visegrad বুলি আছে Visegrad 4 B4 বুলি কোৱা হয় এটুকে আছে চেক ৰিপাব্লিক হাংগাৰী পোলেণ্ড স্লোভাকিয়া চ' ইয়াৰ থ্ৰুতে কিনে ইণ্ডিয়া কি কৰিব ইয়াতে ইনফ্ৰাষ্ট্ৰাকচাৰ কপাৰেশ্যন প্লাছ কানেক্টিভিটি ডেভেলপ কৰিব স্লেকভ 3 ইয়াৰ থ্ৰু কিনে অষ্ট্ৰিয়া চেক ৰিপাব্লিক এণ্ড স্লোভাকিয়াত কি কৰাব ডেভেলপমেণ্ট কৰিব ইণ্ডিয়া এইবিলাক ইনিচিয়েটিভ 3C's initiative 3SI a political economic platform of European state located between the Baltic Adriatic and Black Sea so it took 3C initiative বুলি কোৱা হয় মনত ৰাখিব তাতে ইণ্ডিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ প্লাছ কমিউনিকেশ্যন ডেভেলপমেণ্ট কৰিব So South Africa defense and security cooperation of letter of intent and defense signed to defend joint research and development of the capacity building and direct defense industrial manufacturing. So India আৰু Slovakia এটা সাইন কৰিলে MOU এখন সাইন কৰিলে য'ত কি কৰা হ'ব আমাৰ ডিফেন্স যিখিনি আছে ইকুইপমেণ্ট এইখিনি জইণ্ট ৰিচাৰ্চ কৰাব প্লাছ জইণ্ট ডেভেলপমেণ্ট কৰাব ডেভেলপমেণ্ট কৰাব তাৰ কাৰণে সাইন কৰিলে প্ৰডাকশ্যনৰ ওপৰত সাইন কৰিলে যে দুইখন দেশে এতিয়া কি কৰিব একেলগে কি কৰিব ডিফেন্স ইকুইপমেণ্টবিলাক ডেভেলপ কৰিব প্ৰডাকশ্যন কৰিব একেলগে জইণ্ট ৰিচাৰ্চ কৰিব চ' মনত থাকিবা চ' ইয়াতে কি কৰা হৈছে বেচিকেলি আণ্ডাৰ দ্য মেক ইন ইণ্ডিয়া টেম্পলেট চ' আমাৰ যিটো যে আত্মনিৰ্ভৰ ভাৰত এই ইয়াৰ ইনিচিয়েটিভটোৰ ওপৰত ভিত্তি কৰি কিনে দুইখন দেশে একেলগে মিলি কিনে প্ৰডাকশ্যন কৰিব কাউণ্টাৰ টেৰৰিজম কাউণ্টাৰ কৰিবৰ কাৰণে সন্ত্ৰাসবাদীক নিপাত কৰিবৰ কাৰণে দুইখন দেশে এগ্ৰিমেণ্ট সাইন কৰে চ' ইয়াতে জইণ্ট ৱৰ্কিং গ্ৰুপ অন টেৰৰিজম এডভোকেট ফৰ দ্য আৰ্লি এডপশ্যন of the comprehensive convention of international terrorism at United Nations so ইয়াৰ ওপৰত গুৰুত্ব দিয়া হয় মোটামোটাকে গুৰুত্ব দিয়া হয় ইকনমিক এণ্ড ট্ৰেড আৰ্কিটেকচাৰ চাওঁ ইণ্ডিয়া ইউৰোপিয়ান ইউনিয়ন ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট যিটো আছে Slovakia extended absolute support for the swift implementation of the recently concluded India European Union Free Trade Agreement to boost the market access for startup, MSME and heavy industry. So আমাৰ ইণ্ডিয়া আৰু ইউৰোপিয়ান ইউনিয়নৰ মাজত যিটো যে ৰিচেণ্ট ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট সাইন কৰা হ'ল আৰু সেই ৰিচেণ্ট ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টটো এজ এ মেম্বাৰ অফ ইউৰোপিয়ান ইউনিয়ন স্লোভাকিয়া কৈছে কি ৰিচেণ্টলি এইটো অতি জলদি কি কৰিব লাগে অতি সোনকালে এইটো কি কৰিব লাগে ইমপ্লিমেণ্ট কৰিব লাগে যাৰ কাৰণে কি হ'ব লাগিব ইউৰোপিয়ান ইউনিয়নত কমপ্লিটলি ষ্টাৰ্টআপ মাৰ্কেট এছেছ হ'ব MSME হ'ব হেভি ইণ্ডাষ্ট্ৰীৰ এছেছ পোৱা যাব চ' স্লোভাকিয়া এজ এ মেম্বাৰ অফ ইউৰোপিয়ান ইউনিয়ন কি কৰি আছে যে কৈছে যে এই ফ্ৰী ট্ৰেড এগ্ৰিমেণ্টটো ইমিডিয়েটলি ইমপ্লিমেণ্ট হ'ব লাগে এনফৰ্চ হ'ব লাগে bilateral trade profile যদি চাওঁ total trade has historically crossed 1.2 billion euro so মানত ৰাখিবা so দুইখন দেশৰ মাজত bilateral trade plus export plus import যদি চাওঁ আমি 1.2 billion কি হৈ গ'ল ইউৰো ক্ৰছ কৰিলে ইণ্ডিয়াছ মেজৰ এক্সপৰ্ট যদি চাওঁ মোবাইল ফোন এক্সপৰ্ট হৈ আছে ফুড এৱাৰ ইণ্ডিয়া এক্সপৰ্ট কৰি আছে জাৰ্মান এক্সপৰ্ট কৰি আছে মটৰ ভেহিকেল পাৰ্ট ইণ্ডিয়া এক্সপৰ্ট কৰি আছে ফাৰ্মাচিউটিকেল প্ৰডাক্টবিলাক ইণ্ডিয়া এক্সপৰ্ট কৰি আছে
তাৰপিছত যদি চাওঁ স্লোভাকিয়াৰ পৰা আমাৰ ইণ্ডিয়াত কি ইম্পৰ্ট হৈ আছে ফিনিছ মটৰ ভেহিকেলবিলাক স্লোভাকিয়াৰ পৰা আহি আছে আমি পাৰ্টছ দিওঁ গম পাইছে আমি নাট বল্টুবিলাক পঠাওঁ তাৰ পৰা কি আহে গাড়ীৰ পৰা গাড়ী হৈ আহে বনি আহে গম পাইছে বস্তু তাৰপিছত মেচিনাৰীবিলাক আহি আছে পাম্প আহি আছে তাৰপিছত স্পেচিয়েলাইজ ট্ৰান্সমিশ্যন কম্পনেণ্ট এইবিলাক আহি আছে চ' মেচিনাৰী প্ৰডাক্টবিলাক বা ভেহিকেলবিলাক স্লোভাকিয়াৰ পৰা আমাৰ ইণ্ডিয়াত ইম্পৰ্ট হয় Technology, energy and space frontier की relation digital public infrastructure signed an MOU on digital technology to facilitate sharing India's technological stake and scale capability. So দুইখন দেশৰ মাজত technological share cross boundary technological share ওপৰত MOU এখন sign কৰা হয় on digital public infrastructure. Emerging technology যেনেকা focus on semiconductor so semiconductor বুলি কোৱাৰ লগে লগে আমি জাগিৰোডৰ কথা মনত পৰে গমছা সো সেমিকন্ডাক্টৰ ওপৰত ডিসকাস কৰাইছে AI deployment যেনেকৈ including creating a India chair on AI at Slovak University and securing IT infrastructure against future quantum threat through post quantum cryptography transition so emerging technology like AI তাৰপিছত কি quantum technology super computing এইবিলাকৰ ওপৰত ডিসকাশন কৰা হয় ইণ্ডিয়া আৰু স্লোভাকৰ মাজত গমছে বস্তুটো Space and nuclear energy উপৰতো ডিসকাশন কৰা হয় MOU সাইন কৰা হয় renewing space synergy recalling that India's PSLV polar satellite launch vehicle XL successfully launched Slovakia's first satellite so মনত থাকিবা very important for your prelims perspective so মনত থাকিবা ইণ্ডিয়াৰ যেটো PSLV এটো আমাৰ ইণ্ডিয়াৰ এটা কি হয় launch vehicle হয় মনত থাকিবা আমাৰ ইণ্ডিয়াৰ ইন্ডিজিনিয়াসলি ডেভেলপ কৰা ইণ্ডিয়ান স্পেস ৰিসাৰ্চ অৰ্গানাইজেশন অৰ্থাৎ ইসরো ইন্ডিজিনিয়াসলি ডেভেলপ কৰা এটা লঞ্চ ভেহিকেল যেটো হৈছে PSLV XL সো PSLV মানে কি পোলাৰ স্যাটেলাইট লঞ্চ ভেহিকেল সো স্যাটেলাইট লঞ্চ ভেহিকেলৰ মাজত যদি চাও ইণ্ডিয়াৰ ইন্ডিজিনিয়াসলি ডেভেলপ কৰা ওয়ান অফ দা ইম্পৰ্টেন্ট আৰু ওয়ান অফ দা পাৱাৰফুল যদি আমি স্যাটেলাইট লঞ্চ ভেহিকেল দেখো এটো হৈছে PSLV আৰু ইণ্ডিয়াৰ এই PSLV থ্ৰু দি কিনে স্লোভাকিয়া হিয়তৰ প্ৰথমটো স্যাটেলাইট লঞ্চ কৰিলে in 2017 মনত ৰাখিবা launch Slovakia's first satellite SK Cube into orbit in 2017 Slovakia invited deeper private aerospace cooperation concurrently both states agreed to share technology and civilian and peaceful nuclear and the geothermal energy hine ডাঙৰ কথা লেকচাৰ আৰু labor mobility and diaspora so Indian diaspora তাতে কেনেকা যাব বা ইণ্ডিয়ান ওয়ার্কফোর্স বা আমাৰ যিখিনি ইণ্ডিয়ান ওয়ার্কফোর্স আছে স্কিল হোক বা আনস্কিল ওয়ার্কফোর্স তাতে কেনেকা মোবিলিটি হ'ব সো তাৰ ওপৰত ডিসকাস কৰা হ'ল তাতে কেনেকা প্লেসমেন্ট দিয়া হ'ব সোশিয়াল সিকিউৰিটি এগ্ৰিমেন্ট সাইন কৰা হ'ল পিপল টু পিপল টাই গমে চাইছিলো সো ইয়াতে কি কৰা হ'ল হেডলাইন দ্য বাই নিউ ষ্টুডেন্ট এক্সচেঞ্জ প্ৰগ্ৰাম উইথ IIT দিল্লী লগত ষ্টুডেন্ট এক্সচেঞ্জ প্ৰগ্ৰাম হ'ব Moving to the next topic, INS Bhaj, syllabus of GS paper 3, science and technology, defense, তাৰপিছত প্ৰিলিমছ পাৰ্সপেক্টিভত বহুত ইম্পৰ্টেন্ট কাৰণ এইবিলাক টপিক প্ৰিলিমছৰ পৰা খুদে বেলেগ কৰ পৰা নখুদে সো চাও মিনিষ্ট্ৰি অফ ডিফেন্স অ্যানাউন্স ইজ ডিসিশন to drop the long standing runway expansion plan for INS Bhaj located at Campbell Bay, Great Nicobar Island so মনত থাকিবা Ministry of Defense announced its decision to drop the long standing runway expansion plan for INS Bhaj মনত থাকিবা very important হয় নিউজত কিহৰ কাৰণে ড্ৰপ কৰা হ'ল সো মিনিষ্ট্ৰি অফ ডিফেন্স এনাউন্স ইজ ডিসিশন টু ড্ৰপ সো মিনিষ্ট্ৰি অফ ডিফেন্সে কি কৰিলে সো ইণ্ডিয়াৰ যেটো সবতকৈ দীঘলীয়া এটা ৰানৱে হয় ফৰ INS প্লেন ফৰ INS Bhaj হেতু ড্ৰপ কৰিলে আৰু এটো বেসিক্যালি কোত আছে কেম্বেল বে কোত আছে গ্ৰেট নিকোবৰ আইল্যান্ডত আছে সো চাও আমি কিহৰ কাৰণে important so INS Bhaj and Great Nicobar INS Bhajৰ বিষয়ে it is a premier Indian naval air station so India সবতকৈ ইম্পৰ্টেন্ট এটা নেভেল এয়াৰ ষ্টেচন হয় যেটো কোত লোকেটেড হৈ আছে Andaman Nicobarত হৈ আছে and it is strategically more important for our India's southern pointer কাৰণে plus India strategically India Pacific region plus Bay of Bengal আৰু state of Malacca লগত কানেক্ট কৰিবৰ কাৰণে বহুত এটা ইম্পৰ্টেন্ট কি হয় নেভেল এয়াৰ ষ্টেচন হয় যেটো ইণ্ডিয়ান নেভেল এয়াৰ ষ্টেচন বুলি কোৱা হয় বহুত এটা ইম্পৰ্টেন্ট হয় Location site to quote as a Campbell Bay on Great Nicobar Island of the southernmost territory of the Andaman and Nicobar Island. Monodegwa Great Nicobar Island of the southernmost point. Sir, it is the southernmost air station of the Indian Armed Force. Indian Armed Force or ekdom southernmost air station hai. Etu ketar par arambo hoy ei Great Nicobar jetu the Indian INS Bhaj jetu the etu arambo 31st July 2012 te arambo hoy. Command structure it operate under the Andaman Nicobar Command
এইটো কাৰ আণ্ডাৰত কমাণ্ড কৰা হয় আন্দামান নিকোবৰ কমাণ্ডৰ আণ্ডাৰত অপাৰেট কৰা হয় India's only joint service operation command comprising the armed navy and air force মনত ৰাখিবা আৰ্মি নেভি এয়াৰ ফ'ৰ্চ তিনিটাৰ একেলগে মিলাই কিনে এটা জইন হয় এইটো মনত ৰাখিবা অনলি ইণ্ডিয়াৰ অনলি হয় এনেকুৱা আৰু নাই সো ষ্ট্ৰেটেজিক এণ্ড জিঅ'পলিটিকেল সিগনিফিকেন্স যদি চাওঁ ইয়াতে আমাৰ কোন আছে আমাৰ ভাৰতবৰ্ষখন আমাৰ পিয়াৰ আছে ইণ্ডিয়া ইয়াতে আছে সো ইণ্ডিয়া বুলি কোৱাৰ লগে লগে ইয়াতেও আমাৰ ইণ্ডিয়া আছে সো এই যে দেখা পাইছে না বে অফ বেংগল গমে চাওঁছে এইফালে শ্ৰীলংকা আছে এইফালেও আমাৰ ইণ্ডিয়া আছে কোন আছে ইয়াতে লক্ষদ্বীপ আছে সো এইফালেও আমাৰ ইণ্ডিয়া আছে এইটো হৈছে কি আন্দামান নিকোবৰ আন্দামান এণ্ড নিকোবৰ সো এই আন্দামান নিকোবৰৰ একদম তলৰ যিটো যে আইলেণ্ড আছে এইটো কি বুলি কোৱা হয় গ্ৰেট নিকোবৰ বুলি কোৱা হয় সো এই গ্ৰেট নিকোবৰৰ কেম্বেল বে যিটো আছে কেম্বেল বে এই আইএনএছ বাছ আছে সো মনত থাকিবা কেম্বেল বে বা গ্ৰেট নিকোবৰ যিটো আইলেণ্ড গ্ৰেট নিকোবৰৰ আইলেণ্ডতে এটা ষ্টেট আছে যিটো ষ্টেট বহুত ইম্পৰ্টেণ্ট হয় এই ষ্টেটৰ নাম আছে ষ্টেট অফ মালাক্কা আৰু এই ষ্টেট অফ মালাক্কাৰ থ্ৰু দি কিনে কি হয় ৱৰ্ল্ডৰ 75% ট্ৰেড হয় মনত ৰাখিবা ৱৰ্ল্ডৰ এপ্ৰক্স 75% ট্ৰেড কোনফালে হয় এই মালয়েছিয়া আৰু ছিংগাপুৰৰ মাজত যিটো যে ষ্টেট আছে ষ্টেট মানে কি দুটা লেণ্ড বডিৰ মাজত যিটো ৱাটাৰ বডি কানেকশ্যন হয় বেচিকেলি দুটা সাগৰৰ মাজত যিটো কানেকশ্যন হয় সেই সাগৰৰ মাজৰ কানেকশ্যনটো বেচিকেলি ষ্টেট বুলি কোৱা হয় কাৰণ আমি ইফালে গম পাওঁ চাউথ চাইনা চি আছে আৰু ইফালে কি আছে পেচিফিক অ'চেন আছে সো ইণ্ডিয়ান অ'চেন প্লাছ বে অফ বেংগলৰ পৰা চাউথ চাইনা চিক যদি কানেক্ট কৰিব পৰা এটাই ৰাস্তা আছে এইটো হৈছে কি ষ্টেট অফ মালাক্কা আৰু ষ্টেট অফ মালাক্কাটো বহুত ইম্পৰ্টেণ্ট কাৰণ ইয়াতে 70% ৱৰ্ল্ডৰ ট্ৰেড কোনফালে হৈ আছে ষ্টেট অফ মালাক্কাৰ ফালে হৈ আছে আৰু ইফালে যদি আমি চাওঁ যদি চাউথ চাইনা আছে আৰু চাউথ চাইনা আছে কোনে নিজৰ ডমিনেণ্ট ইষ্টাব্লিছ কৰি কিনে বহি আছে চাইনাই নিজৰ ডমিনেণ্ট ইষ্টাব্লিছ কৰি কিনে বহি আছে সো ষ্টেট অফ মালাক্কাটো আমাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হয় ষ্ট্ৰেটেজিকেলি বহুত ইম্পৰ্টেণ্ট হয় সো ইণ্ডিয়া ইয়াতে গ্ৰেট নিকোবৰ যিটো আইলেণ্ড আছে তাতে ইণ্ডিয়াত ইণ্ডিয়ান আৰ্ম ফ'ৰ্চৰ এনেকুৱা এটা বেছ হোৱাটো বহুত দৰকাৰ ষ্ট্ৰেটেজিকেলি বা জিঅ'পলিটিকো বহুত ইম্পৰ্টেণ্ট হয় চক পইণ্ট চাৰ্ভিলেঞ্চ অফ আইএনএছ বাছ ডাইৰেক্টলি অভাৰলুক দ্য ষ্টেট অফ মালাক্কা এণ্ড crucial 6-degree channel also known as the Great Channel which sit between Great Nicobar and Indonesian island of Sumatra তলত এটা আইলেণ্ড আছে তলত ইণ্ডোনেছিয়াৰ এটা আইলেণ্ড আছে যেটোক সুমাত্ৰা আইলেণ্ড বুলি কোৱা হয় বহুত ইম্পৰ্টেণ্ট হয় This area handle a massive share of the world maritime trade and energy transit. So, itu choke point hoy ei area to maritime domain awareness research. It acts as a primary base for navies Doreen Do 228 reconnaissance aircraft can operate the Indian Air Force. So, itu important hoy Indian Air Force er karone. Counterpart, it forms the critical defensive offensive outpost to monitor foreign naval movement. So foreign naval movement bilakok monitor koribar karone eta important choke point hoy plus eta important outpost. So adi class ot ami bahut important topics keta discuss korilu jenaka ami discuss korilu G7 prelims ot khodibo pare India Slovakia comprehensive partnership khodi dibo pare tar pasot khodibo pare INS bazar uporo khodi dibo pare. So azilike imane thakok, thank you everyone. Ohakali lokpam aru important current affairs topic loi kene aru eta good news aji 3:30 pora arambho hoi ase Indian economy Mahamarathon series. So 3:30 pora সকলো join hoi jaba Mahamarathon series or logot. So thank you everyone.